হাই ফ্ৰেণ্ডছ, আপোনালোকৰ মাজত নতুন আৰু ফ্ৰেছ ফ্ৰেছ ভিডিঅ'লৈ স্বাগতম জনালোঁ। আৰু ফ্ৰেণ্ড, যিহেতু আজি হৈছে 29 আগষ্ট আৰু কালি হৈছে 30 আগষ্ট আৰু কালি হৈছে কৃষ্ণ জন্মাষ্টমী, তো মোৰ ফালৰ পৰা সকলোকে কৃষ্ণ জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা থাকিলে। আৰু এইটো ভিডিঅ' হৈছে কৃষ্ণ জন্মাষ্টমী স্পেচিয়েল, তো প্ৰথমবাৰৰ বাবে মই কৃষ্ণ হ'ব গৈ আছোঁ। কৃষ্ণ আৰু ৰাধাবোৰে ভিডিঅ'টো চাবা কওঁ আৰু লাইক এটা কৰি দিবা। তো সৰুৰ পৰা ডাঙৰ হ'লোঁ, আজিলৈকে মই কৃষ্ণ হৈ পোৱা নাই, আজি কৃষ্ণ হ'ব গৈ আছোঁ। কিবা যদি ভুল হয় প্লিজ ক্ষমা কৰিব, লুক ক্ৰিয়েট কৰিম অকণমান, কি হয় কি নাজানো, বস্তুবোৰ যোগাৰ কৰিব লাগিব। সেইকাৰণে মই এতিয়া যাব ৰেডি হৈছোঁ দোকানত আৰু মোৰ বেচেণ্টিক লৈ। ত' এতিয়া মই যাম দোকানলৈকে, তাৰপিছত কিছুমান বস্তু মই অলৰেডি ৰেডি কৰি থৈ দিছোঁ। মানে কৃষ্ণৰ ড্ৰেছটো অকণমান মিলাব ট্ৰাই কৰিছোঁ, ইমান বেছি মিলাব নোৱাৰিম, ত' আপোনালোকে জানেই অকণমান প্ৰব্লেম হয় কাৰণ তেনেকুৱা আজিলৈকে লুক ক্ৰিয়েট কৰা নাই। তো ঘৰত যি আছে সেইবোৰেদি লুকটো ৰিক্ৰিয়েট কৰিম। সেইকাৰণে কিছুমান বস্তু মোৰ ঘৰত নাই, সেইটো বস্তু মই কিনিব লাগিব, নিকিনাকৈ নহ'ব। তো মই লিষ্টখন পূৰা মাইণ্ডত লৈ লৈছোঁ আৰু এতিয়া যাম মোৰ বেচেণ্টিৰ লগত। আহিছোঁ দোকানত, এয়া মালা লৈ ল'লোঁ কাৰণ সেইটো মই হাতত ব্যৱহাৰ কৰিম সেনেকুৱা। আৰু এতিয়া মই দোকানত অকলে আছোঁ, মানে বন্দীত খুৰা মানে যিখন দোকানত আহিছোঁ সেইখন দোকানী বেলেগ এখন দোকানৰ পৰা আনি দিব মোক যিবোৰ বস্তু লগা আছে। মানে মই যিমান আহিলোঁ সেইখন দোকানতে আহোঁ বিশেষকৈ, কিয় নাজানো খুৰা মানে বহুত বেছি মানে প্ৰিয় হয়, অলপ কম দামত মেনেজ কৰিব পাৰোঁ। সেইকাৰণে লৈ লওঁ বস্তুবোৰ আছোঁ ঘৰতে, আপোনালোকক লগ পাইছোঁ। বাহঁতৰ ঘৰলৈকে ময়ূৰ পাচি আনিবৰ কাৰণে দোকানত গৈছিলোঁ, কিন্তু দোকান আজি বন্ধ কিয় বা নাজানো আৰু। তো ফ্ৰেণ্ডছ, মোৰ যি যি বস্তু লগা আছে সেইখিনি মোৰ কমপ্লিট হৈ গ'ল। এতিয়া মই যাম গা ধুবলৈ, গা ধুই আহি পৰা একেবাৰে ৰেডি হৈ যাম। তো মই ধুতিখন আনিছিলোঁ চুমিৰ পৰা আৰু চাকৰ পাৰিবাৰে কিবা, সেইকাৰণে মই এইখিনি অকণমান ষ্ট্ৰি মাৰি আছোঁ, নহ'লে ভাল নালাগিব। সেইকাৰণে তো ফ্ৰেণ্ডছ, মই এতিয়া কৰিম অকণমান মেকআপ। তো তো ফ্ৰেণ্ডছ, মই ফাইনেলি কৃষ্ণ হৈ গ'লোঁ আৰু আপোনালোকক ফাইনেল লুকটো এবাৰ ভালদৰে দেখাই দি আছোঁ। কৃপা দেখাই দিয়ে তো ফ্ৰেণ্ডছ, কৃষ্ণ লুকটোতো আপোনালোকে দেখা পালে। এতিয়া দুখনমান ফটো উঠিম আৰু এয়া মোৰ লগত আছে আমাৰ ইয়াৰ তিনিজনী, তিনিজনী আছে, মই সৈতে চাৰিজনী। এতিয়া মানে গছ বিচাৰি আছোঁ য'ত বহি ভালদৰে ফটো উঠিব পাৰোঁ, আৰু কৃষ্ণ যিহেতু গছত বহি থাকে ন, বহি কেনে মানে বাঢ়িও যায় ন, তো এই কথা নুশুনিব। গছ এডালো নাই, ধুতি দেখো, ধুতি উৰি যায় একদম। ৰিয়েকচন ভিডিঅ' আজি কাৰ কেনেকুৱা ৰিয়েকচন হৈ চাব। আধাৰ কাৰ্ডৰ কিবা লৈছে যে নাই, সেই আৰু বাদ দি গ'ল দেখো। আমি এতিয়া যাম স্কুলত, মানে স্কুলত গছ গছনি আছে আৰু ধুনীয়া পৰিৱেশটো, তাতে ফটো আৰু ভিডিঅ' কৰিম। আহা মনোজ ক'ত আহি আছে, কি বাদ দি না, আমাৰ কামবিলাক কৰিম আকৌ। কৃষ্ণ স্কুলত গৈ আছে, স্কুলত কৃষ্ণ স্কুলত
মানুহ তলত পড়লে গম পাবি এনেকে সোমাই লম চুন্নি কেনে দি সোমাই দিলে কিবা জাগেলা হয় নেকি তোর মই জোরে দিয়া নাই কৃষ্ণ
মরতে মার দে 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 রেডি তো ফ্রেন্ডস ফটো জটো ভা কমপ্লিট হৈ গল আৰু আজি ভিডিওটো এখিনি তো সমাপ্ত কৰিম যদি ভাল লাগিছে লাইক এটা কৰি দিব ভগৱানৰ নামত আপোনালোকে এটা লাইক টো কৰি দিব আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব বাই বাই।